আমিনগাঁৱৰ চিলামহে খাইটিত অচিনাক্ত মৃতদেহ উদ্ধাৰ ৰহস্যজনক অৱস্থাত অৰ্ধগলিত যুৱকৰ মৃতদেহক কেন্দ্ৰ কৰি আমিনগাঁৱত চাঞ্চল্য আমিনগাঁও চিলামহে খাইটিত ট্ৰিনিটি বিজনেছ পাৰ্কৰ সমীপত উদ্ধাৰ হাফ পেণ্ট পৰিহিত যুৱকৰ মৃতদেহ প্ৰত্যক্ষদৰ্শীৰ খবৰৰ ভিত্তিত উত্তৰ গুৱাহাটী গৌৰীপুৰ আৰক্ষীয়ে উদ্ধাৰ কৰে মৃতদেহটো বৰ্তমানলৈকে চিনাক্ত হোৱা নাই মৃতদেহটো অৰ্ধগলিত মৃতদেহক কেন্দ্ৰ কৰি আমিনগাঁৱৰ চিলামহে খাইটিত চেপা উত্তেজনা বিৰাজ কৰিছে আৰক্ষীৰ সঠিক তদন্তত পোহৰলৈ আহিব মৃতদেহ উদ্ধাৰৰ সমগ্ৰ ৰহস্য মানে এতিয়া উঠালেও গম পাম আৰু কি হয় মানে এতিয়া বৰ্তমানলৈ গাৰ্জেন পোৱাই নাই কেনেকৈ মানে গোন্ধ ওলাইছে বহুত দিন হৈছে চাগে এতিয়াতো 3-4 दिन हो गए हम लोग देखा है शाम को यहाँ पर पड़ा हुआ है हम लोग का दुकान यहाँ पर है हम लोग जानता नहीं है कहाँ के है क्या है अभी मालूम हुआ है कि हाँ यहाँ पर लाश पड़ा हुआ है हम लोग माने कि सुबह में गंध निकल रहा था इसलिए हम लोग सोचा पोछा वोछा कोई पड़ा हुआ है मालूम नहीं हुआ है शाम को मालूम हुआ है कि हाँ लाश गिरा हुआ है यहाँ में करना नहीं सकता है यहाँ कोई मार के फेंक दिया है नहीं तो अपने से गिर दिया है हाँ ये तो हम बता नहीं सकता है हम लोग तो दुकान बंद गए रात में चला जाता है आप यहाँ में क्या हुआ है पहले तो डिस्काउंट कंपनी बोलता था अभी पेनल्टी बोल रहा है कलवर के सामने है माने आमी माने पिंडे आजा কৰি থাকোঁতে আজি এটা অলপ বেয়া চেন পালোঁ চেনটো পাওঁতে অলপ চালোঁ আৰু ৰখি কিনে চালোঁ চাওঁতে এটা মানে উলংগ অৱস্থাত ডেড বডি এটা দেখা পালোঁ হাফ পেণ্ট এটা আছে দেখা পাই কিনে আমি আৰক্ষীক খবৰ দিলোঁ এতিয়া আৰক্ষী আহি কিনে ডেড বডিটো মানে লৈ গ'ল আৰু